মোৰ চেনেললৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ আজি পাতত দিয়া মাছৰ জি ৰেচিপি এই পাতত কলপাত নহুৱাকৈ মই কুকাৰত ৰান্ধিলোঁ আৰু খাই খুব সুস্বাদু লাগিল আৰু আপোনালোকেও পৰিবেক্ষণ কৰি চাব মই কি ধৰণে প্ৰস্তুত কৰিলোঁ আজি চাওঁচোন আহোঁ এই মাছৰ ৰেচিপিটোৰ কাৰণে আমাক লাগিব কিছু সৰু মাছ আৰু ইয়াৰ লগত লাগিব কেইফুটমান নহৰু আৰু দুটুকুৰ আদা আৰু এটা পিঁয়াজ আৰু কেইটামান কেঁচা জলকীয়া আৰু ধনিয়াৰ দিনত ধনিয়াও কেইটামান থাকিলে মানে ভাল হয় আৰু ইয়াৰ পিছত আমি ধুনীয়াকৈ মানে এটা কুকাৰত কলপাত নোহোৱাকৈ আমি কেনেকৈ বনাম এতিয়া আপোনালোকক এইটো মই দেখাম আহকচোন চাওঁ কেনেকৈ এই ৰেচিপিটো বনাবলৈ মই গেছটো পেলাই কুকাৰটো বহাই লৈছোঁ গৰমো বাৰু মিঠাটো অকণমান মই দি ল'লোঁ কুকাৰটো গৰম দি লৈ কুকাৰটো ধুনীয়া মিঠাটো চেনি ফালি লৰাই লগাই ল'লোঁ এতিয়া যিখিনি আমি গোটাই থৈছিলোঁ ধুনীয়াকৈ ধুই পখালি সেই মাছখিনি ইয়াত গেছটো কমাই ল'লে ভাল হয় কাৰণ তেলটো গৰম হৈ গৈছে ইতিমধ্যে এই মাছখিনি দি দিয়াৰ পিছত আমি যিখিনি আদা নহৰু থেকেলা থৈছিলোঁ মাছখিনি দি হ'ল এতিয়া ধুনীয়াকৈ যিখিনি আধা পিচা আদা নহৰু সেইখিনি দি দিলোঁ তাৰপিছত আমি যিকেইটা জলকীয়া ফালি থৈছিলোঁ সেই জলকীয়াকেইটা দিলোঁ জলকীয়াকেইটা দি অকণমান লৰাই দিব লাগিব এতিয়া এই মাছখিনি অকণমান লৰা যিহেতু গোন্ধ আহিছে সেইকাৰণে আমি ইয়াত গোলনেমু অকণমান আমি ইয়াতে চেপি তিনি চাৰিটোপালমান দি দিব পাৰোঁ তেতিয়া সুন্দৰ এই যিখিনি আমাৰ বেয়া হোৱা অলপ চেণ্ট আহে সেইখিনি ধুনীয়াকৈ আমাৰ নাইকিয়া হৈ যায় খাবলৈ টেষ্টি হয় এতিয়া মই এই গেছটো অকণমান বঢ়াই দিছোঁ ষ্টিমতকৈ তাৰপিছত ইয়াত কুকাৰটো মই এতিয়া হাপৰখন বন্ধ কৰি দিওঁ বন্ধ কৰি দি আমি চাৰি পাঁচটামান চিটি মাৰিবলৈ দিওঁ তাৰপিছত চাবচোন কিমান সুন্দৰকৈ খৰফৰীয়াকৈ মাছখিনি ওলাই যাব পৰিৱেশন কৰিবলৈও ভাল হ'ব আমি চাওঁচোন কিমান দেৰি সুন্দৰকৈ ওলায় প্ৰথমতে চিটি মাৰিলে আমি লগত লগত চাৰিটামান চিটি মৰাই দিম দুই নম্বৰটো চিটি মাৰিছোঁ আমি পাঁচটাই চিটি মৰাই দিম যিহেতু দুই এটা ডাঙৰ আহকচোন আমি কলপাত নোহোৱাকৈ কুকাৰত বনোৱা মাছৰ ৰেচিপিখিনি কেনেকুৱা হ'ল আমি যিহেতু পাঁচটা চিটি মৰাৰ পিছত ইতিমধ্যে কুকাৰ হাপৰ খুলিছে ইয়াত চাওকচোন কি সুন্দৰ ফৰফৰীয়া মাছৰ এয়া সিজি গৈছে আৰু খাবলৈ খুব ধুনীয়া টেষ্টি হ'ব কিন্তু এটা কথা আমাৰ যেতিয়া পানীটো যেতিয়া আমাৰ ৰখি গৈছিলে নিমখ হালধি এতিয়া আমি আকৌ পুনৰ চিমত অকণমান গেছটো জ্বলাই ৰাখিব পাৰোঁ তেতিয়া আৰু সুন্দৰ হৈ পৰে মই পুনৰ গেছটো এতিয়া জ্বলালোঁ জ্বলাই ইয়াতে ৰাখি দিম তেতিয়া এই পানীখিনি যিখিনি আছিলে সেই পানীখিনি শুকাই যাব আৰু আৰু ফৰফৰীয়া হৈ যাব চাওঁচোন আমি অকণমান আমাৰ ইতিমধ্যে মাছখিনি হৈছে তিনি মিনিট সময় চিমত থোৱাৰ পিছত এতিয়া মই গেছটো অফ কৰি দিছোঁ এই কুকাৰৰ পৰা উলিওৱা মাছখিনি কিমান সুন্দৰ হৈছে দেখিবলৈ দেখিছেনে ফৰফৰীয়া কলপাতৰ জুই যেনেকৈ আগৰ দিনত ককা আইতাহঁতে মাহঁতে বনাইছিলে পাতত দিয়া মাছ বুলি এতিয়া মই পাতত দিয়া মাছ এই কুকাৰতে বৰ সুন্দৰকৈ উলিয়াইছোঁ খাবলৈ দেখিবলৈ লোভনীয়া হৈছে খাবলৈ বৰ সুন্দৰ হয় আপোনালোকে কেতিয়াবা খাই চাবচোন ঠিক আছে এয়া খুব সুন্দৰকৈ যদি ধনিয়া পাত থাকিলেহেঁতেন আজি ৰাতি মই পাতকৈ পৰিৱেশনৰ কাৰণে তৈয়াৰ কৰিলোঁ গতিকে ধনিয়া পাত অনা নহ'ল ধনিয়া পাত যদি আনিলেহেঁতেন ইয়াত দুই চাৰিটামান এনেকৈ কাটি ছটিয়াই দিয়াহেঁতেন আৰু সুন্দৰ হ'লহেঁতেন ঠিক আছে আপোনাৰ সকলোলৈ